শিৱসাগৰত এটা অজগৰ উদ্ধাৰ। শিৱসাগৰ চহৰৰ সমীপৰ চেনিমৰা অঞ্চলৰ মিচিং গাঁৱত স্থানীয় ৰাইজে আজি এটা অজগৰ উদ্ধাৰ কৰে। জানিব পৰা মতে উক্ত অঞ্চলৰ এজন ব্যক্তিয়ে মাছ মাৰিবৰ বাবে পাতি ৰখা জালত উদ্ধাৰ হয় অজগৰটো। এই খবৰ বিয়পি পৰাত পঞ্চায়তখনৰ সভাপতি ৰঞ্জিত কোঁৱৰ আৰু পৰাণ পৰশৰ গগৈয়ে বন বিভাগক বিষয়টো জনোৱাত বন বিভাগৰ লোকে উপস্থিত হৈ অজগৰটো উদ্ধাৰ কৰি আনে। বন বিভাগে এই অজগৰটো প্ৰাথমিক চিকিৎসাৰ অন্তত অৰণ্যত মুকলি কৰি দিব বুলি জানিবলৈ দিয়ে। খবৰ পালোঁ যে চেনিমৰা যিখন জগৰাহাবি আৰু চেনিমৰা সীমান্ত দলংখনৰ ওচৰত এটা জালত সাপ লাগিছে। খবৰ পাই আমি ফটো পালোঁ, ফটো পাই চাবলৈ গ'লোঁ। চাবলৈ গৈ এটা যথেষ্ট এটা জনসমাগম আছিলে। জনসমাগমৰ মাজতে আমি চিন্তা কৰিলোঁ যে সাপটো উদ্ধাৰ কৰি বন বিভাগক চমজাই দিয়াই ভাল হ'ব। গতিকে আমি সেই উদ্দেশ্য কৰিয়ে সাপটো আমি আনি এতিয়া পানবেচা শিমলদল তিনিআলি সমীপত আমি ৰাখিছোঁহি। আৰু ইতিমধ্যে বন বিভাগৰ লগত যোগাযোগ কৰা হৈছে। বন বিভাগে আহি আছোঁ বুলি কৈছে তেখেতসকলে। আমি এটা বিচাৰিছোঁ যে সাপটো উদ্ধাৰ হওক। আমি আনিবলৈ গৈছিলোঁ পানবেচা পঞ্চায়তৰ সভাপতি ৰঞ্জিত কোঁৱৰ ডাঙৰীয়া আৰু লগতে মই, আমি দুজনকৈ সাপটো উদ্ধাৰ কৰি লৈ আনিছোঁ। কংকন জ্যোতি শৰ্মাৰ ৰিপৰ্ট, নিউজ নাও 24x7।